4 ডিসেম্বৰ তাৰিখে এনেকে অনশনৰ কাৰ্যসূচী লোৱাটো তেওঁলোকে কি ভাল বুলিয়ে ভাবিছে নে আনন্দ পাইছে? এই শিক্ষকসকলে আজি অতদিনে এই বয়স যাওঁ যাওঁ হৈছে, এনেখিনি মুহূৰ্তত চাকৰিৰ কাৰণে আহি অনশন, মানে ভোকে পিয়াহে আহি এই ফিল্ডত বহি আছে, তেওঁলোকে এবাৰ অনুভৱ কৰিছেনে যে শিক্ষকখিনিৰ কি অৱস্থা? এবাৰ অনুভৱ কৰিছেনে যে লঘনে ভোকে ল'ৰা ছোৱালী পেলাই থৈ এই ফিল্ডত আহি কিয় থাকিব লগা হৈছে? 13 চনত যেতিয়া প্ৰভিঞ্চিয়েলাইজ কৰিছিলে তেতিয়া আমি ড্ৰপত ৰখিলোঁ, কিন্তু শুনা পাইছিলোঁ যে আমাৰ পোষ্টখিনি হৈছিলে, কিন্তু তেতিয়া হিমন্ত ছাৰ কংগ্ৰেছৰ পৰা বিৰত থাকি যেতিয়া সৰ্বানন্দ চৰকাৰ আহিব সেইদিনা অধিসূচনা জাৰি হৈছিলে, আৰু সেইদিনা 13 চনৰ বঞ্চিত যিখিনি শিক্ষক ফাইলটো ওলোৱা সমূহ মুহূৰ্তত ফাইনেন্সৰ টেবুলত যেতিয়া পৰিছে তেতিয়া এজনে ক'লে, আমি তেতিয়া তেখেতক চিনি নাপাওঁ বা তেওঁ নামজন নাজানো, যে তেতিয়া হিমন্ত ছাৰে ফোন কৰি দিছে ফাইলটো ৰাখি দিছে, কিন্তু আমি 16 চনতে ডি এল এড কৰিছোঁ, 18 চনত কমপ্লিট হৈছে, তেতিয়াৰ পৰা আমি এতিয়া এনেকৈ থাকিব লগা হৈছে, বিনা বেতনে শিক্ষক কৰি থাকিব লগা হৈছে, শিক্ষা সেইটো পৰ্টেলত আমাৰ নামভৰ্তি আছে, তেনে মুহূৰ্ততো আমাৰ চাকৰি নিয়মীয়াকৰণ আজি পৰ্যন্ত হোৱা নাই। চৰকাৰ গঠন কৰিব দিলোঁ আৰু মাননীয় যিজন আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, মই তেখেতক এটা কথা ক'ব বিচাৰিছোঁ যে আপোনাক আমি মন্ত্ৰী সাজিলোঁ, 15 বছৰ মন্ত্ৰী সাজিলোঁ, 5 বছৰ আকৌ এতিয়া 5 বছৰ হ'ব আপোনাক মুখ্যমন্ত্ৰী সাজিলোঁ, আপোনাক যি লাগে অসমৰ ৰাইজে তাকে দিছে, এই ৰাইজে ৰাইজৰ দান বৰঙণিৰে পতা, ৰাইজৰ কষ্টৰ ধনেৰে পতা এই শিক্ষানুষ্ঠানখিনি মই আপোনাক আহ্বান কৰিছোঁ, আপুনি ধ্বংস নকৰিব, আপোনাক অসমৰ ৰাইজে বহুত দিছে, আপুনি আমাৰ গোটেই অসমৰ ৰাইজৰ কাৰণে আৰু এই শিক্ষকসকলেও এই আমাৰ পৰিয়ালবিলাকেও আপোনাক ভোট দিছে, আপোনাক মুখ্যমন্ত্ৰী হোৱাৰ কামনাৰে আমাৰ ঘৰত একোচি একোচি বন্তি জ্বলোৱা হৈছে, আপোনাৰ এই দলৰ চৰকাৰ গঠনৰ কাৰণে আমিও অহোপুৰুষাৰ্থ কৰিছোঁ, গতিকে আপোনাক আমি বহুত দিছোঁ, আমাক মাত্ৰ পাৰিশীকৰণ দিয়ক।